আমি ভগনে নকোয়া অমনিয়া মানুহে মানুহৰ বাবে যদি হে অকনুনে ভাবে অকনি মহানুভূতিয়ে আমি ভগনে নকোয়া অমনিয়া মানুহে মানুহৰ বাবে মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহব কোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকনো নাভাবে অকনি মহানুভূতিৰে ভাবি বুকুনে নোপোৱা সমনীয়া মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ দুবাল নদী পাৰ হয় তোমাৰ সাহ তুমি হেৰুৱা মানু কি দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰ সাহ তুমি হেৰুৱা মানু কি মানুহ যদিহে নহয় মানুহ ডাঙৰ কাহানিও নহয় মানুহ মানুহ যদিহে নহয় মানুহ ডাঙৰ কাহানিও নহয় মানুহ যদি ডাঙৰ কাহানী বা হয় মানুহ লাজ পাব কোনে নোপোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণোনে ভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোপোৱা সমনীয়া মানুহে মানুহৰ বাবে যিহে অকণোনে ভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোপোৱা সমনীয়া মানুহে মানুহৰ